নমস্কাৰ, স্বাগতম জনালোঁ আপোনালোকক নিউজ 24 AM লৈ। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে আজিৰ এই ভিডিঅ'টোত এটা সুখবৰ আনিছোঁ, যিটো নেকি আপোনালোকে এই থাম্বনেলটো দেখি গমেই পাইছে হয়তো, যিটো হৈছে অসম পুলিচৰ ফালৰ পৰা। হয় বন্ধু বান্ধৱীসকল, অসম পুলিচৰ ফালৰ পৰা আকৌ নতুন এটা পদ মুকলি হৈছে, যিটো নেকি আপোনালোকে জানে যে যোৱা কেইদিনমানৰ ভিতৰত অসম পুলিচৰ ফালৰ পৰা কেইটামান পষ্ট মানে যিকেইটামান জব ৰিক্ৰুইটমেণ্ট আহিছে আৰু ওলাইছে, আপোনালোক সকলোৱে জানে। তো আমি ইয়াত চেনেলত দি আছোঁ, তো আপোনালোকে যদি এতিয়াও দেখা নাই, আমি আমাৰ চেনেলত গৈ আপোনালোকে দেখিব পাৰিব, ঠিক আছে। তাৰ লগতে আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, লগতে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকন অলটো প্ৰেছ কৰি দিব। তাৰ লগতে আৰু এটা কথা কওঁ যে এই আমাৰ এই চেনেলটোত অকল খালি জব ৰিক্ৰুইটমেণ্ট নহয়, লগতে আপোনালোকে জি কে, আসাম জি কে বা জেনেৰেল নলেজ, যিকোনো আপোনাৰ কুৱেশ্যন আনচাৰ ইয়াত পাব। অসম কম্পিটিটিভ এক্সামৰ সকলো ধৰণৰ ইয়াত ভিডিঅ' দিয়া হয়, যিটো নেকি আপুনি পঢ়ি পাছ কৰিব পাৰে। তো ঠিক আছে, আমাৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো এই পষ্টটো আহিছে এছ এল পি আৰ বি আসামৰ পৰা আহিছে এইটো, আৰু এই পষ্টটো হৈছে আসাম পুলিচ গ্ৰেড ফ'ৰ ৰিক্ৰুইটমেণ্ট হয়। হয় বন্ধু বান্ধৱীসকল, এইটো হৈছে আসাম পুলিচ গ্ৰেড ফ'ৰ নটিফিকেশ্যন আহিছে, এইটো গ্ৰেড ফ'ৰ ৰিক্ৰুইটমেণ্ট হয়। 2023 ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট বোৰ্ড হেজ ৰিলিজেড ডেট লেটেষ্ট নটিফিকেশ্যন ফ'ৰ দ্য ৰিক্ৰুইটমেণ্ট অফ 928। তো ইয়াত কি কৈছে যে 928টা পষ্ট ভেকেঞ্চিজ আছে ইয়াত, তাৰ লগতে 360টা পষ্ট হৈছে 60টা পষ্ট অফ গ্ৰেড ফ'ৰ ষ্টাফ, মানে 360টা পষ্ট হৈছে গ্ৰেড ফ'ৰ কাৰণে হৈছে আসাম কমাণ্ডো বেটেলিয়নৰ কাৰণে। 360টা পষ্ট দিব আপোনাৰ গ্ৰেড ফ'ৰ ষ্টাফ ইন আসাম কমাণ্ডো, মানে অসম কমাণ্ডৰ কাৰণে, অসম কমাণ্ডৰ কাৰণে দিছে 360টা পষ্ট, ঠিক আছে, এই 928টাৰ ভিতৰত। তাৰপিছত আছে 97টা পষ্ট দিছে আপোনাৰ গ্ৰেড ফ'ৰ ষ্টাফ আণ্ডাৰ ডি জি চি ডি, কি কৈছে নাইণ্টি চেভেনটা পষ্ট কি দিছে গ্ৰেড ফ'ৰ ষ্টাফ আণ্ডাৰ ডি জি চি ডি এণ্ড চি জি এইচ ডি। আৰু তাৰপিছত কি হৈছে আসাম এণ্ড 13 পষ্ট অফ কুক ইন ফায়াৰ, মানে ৰান্ধনি বা ফায়াৰ কি কৈছে, তাৰ পৰা ইমাৰ্জেঞ্চি ছাৰ্ভিচত কাৰণে এইটো ওলাইছে 13টা পষ্ট কুকৰ কাৰণে, ঠিক আছে। তো এইকেইটা পষ্ট মিলি হৈছে 928টা পষ্ট হৈছে। লগতে আৰু পষ্ট আছে, আমি কৈ দিম আপোনালোকক। এইটো হৈছে আপোনালোকে কেই তাৰিখৰ পৰা ষ্টাৰ্টিং আৰম্ভ হ'ব, এইটো এপ্লাই কৰিব পাৰিব আপোনালোকে জানুৱাৰী 10 তাৰিখে আপোনালোকে এপ্লাই আৰম্ভ হ'ব, এইটো ৰিলিজ ডেট, ঠিক আছে, মানে এপ্লাই শুৰু হ'ব। তাৰপিছত কি কৈছে যে ইয়াত কৈছে এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ ফিলিং আপ 458 পষ্ট অফ গ্ৰেড ফ'ৰ ষ্টাফ ইন আসাম পুলিচ। 458টা পষ্ট হৈছে গ্ৰেড ফ'ৰ ষ্টাফ ইন আসাম পুলিচৰ কাৰণে। তাৰপিছত দিছে 360টা পষ্ট আছে আপোনাৰ পষ্ট হৈছে গ্ৰেড ফ'ৰ ষ্টাফ ইন আসাম কমাণ্ডো বেটেলিয়নৰ কাৰণে। তাৰপিছত 97 পষ্ট আছে, মানে 97টা পষ্ট আছে আপোনাৰ গ্ৰেড ফ'ৰ ষ্টাফ আণ্ডাৰ ডি জি চি ডি এণ্ড চি জি এইচ ডি। তাৰপিছত আছে আপোনাৰ আসাম এণ্ড 13 পষ্ট অফ কুক ইন ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ। তাৰপিছত কি কৈছে আসাম ইন দ্য পে স্কেল অফ গ্ৰেড পে এজ শ্বন এগেইনষ্ট আজ পষ্ট প্লাছ আদাৰ এলাউন্সেচ এজ এডমিচিবল আণ্ডাৰ দ্য ৰুলছ। এইটো পইচা আপোনাৰ চেলাৰি বিষয়ে ইয়াত পোৱা নাই, পিছত কৈ দিব। তাৰপিছত কি কৈছে যে ডেট ৰিচিভিং হৈছে আপোনাৰ 8 তাৰিখ 2 মাহ, মানে 8 তাৰিখ 2 মাহত এইটো লৈ আপোনাৰ সমাপ্ত দিন হ'ব। লাষ্ট ডেট হৈছে 8 তাৰিখ 2 মাহ 2023ত, এইটোত লাষ্ট ডেট হৈছে এপ্লাই কৰাৰ। ইয়াত ভেকেঞ্চি আছে 928টা, ইয়াত কি কি দিছে পষ্ট নেম আছে আপোনাৰ কি কি আছে ইয়াত দেখি লওক আপোনালোকে ভালকৈ। ইয়াত আছে কুক, ৱাটাৰ কেৰিয়াৰ, ধোবি, তাৰপিছত আছে বাৰ্বেৰ, তাৰপৰা আছে আপোনাৰ বাৰ্বেৰ মানে হৈছে আপোনাৰ যিয়ে চুল কাটে এইটোৱে, তাৰপিছত আছে আপোনাৰ গাৰ্ডেনাৰ, তাৰপিছত আছে পেইণ্টাৰ, চাফাই কৰ্মচাৰী, ইলেক্ট্ৰিচিয়ান, প্লাম্বাৰ, তাৰপিছত আছে কাৰ্পেণ্টাৰ, মেচন এণ্ড টেইলাৰ, ঠিক আছে। তো এইকেইটা পষ্ট হৈছে আপোনালোকে ভালকৈ দেখি লওক, এইকেইটা পষ্ট হৈছে এই 928টাৰ ভিতৰত পষ্ট। তাৰপিছত কৈছে এপ্লিকেশ্যন মোড হৈছে অনলাইন, এইটো জব হ'ব আসাম পুলিচৰ ভিতৰত আপোনালোকৰ জব হ'ব এইটো। তাৰপিছত অনলাইন আপোনালোকৰ যদি অফিচিয়েল ৱেবছাইটটো দেখিব বিচাৰে তেনেহ'লে আপোনালোকে www.slprbassam.in গৈ দেখিব পাৰে। তো ডিপাৰ্টমেণ্ট হৈছে আসাম পুলিচ গ্ৰেড ফ'ৰ এক্সাম, এইটো গ্ৰেড ফ'ৰৰ ভেকেঞ্চিজ হৈছে 928টা পষ্ট। তাৰপিছত আপোনালোকক কৈ দিওঁ ইয়াত পে স্কেল দিছে এতিয়া যে আসাম পুলিচ পষ্ট অফ 458, মানে 458টা পষ্ট আছে ইয়াত, কেইটা স্কেল দিছে, চ' 458টা পষ্টৰ কাৰণে ইয়াত পে স্কেল দিছে 12,000ৰ পৰা ষ্টাৰ্টিং হ'ব আপোনালোকৰ আৰু 52,000লৈকে। তো গ্ৰেড পে হ'ব থাকিব ইয়াত আপোনাৰ প্ৰথমটো দিছে 4,400 টকা, আৰু গ্ৰেড পে থাকিব 4,400 টকা ফৰ দ্য পষ্ট অফ এটেণ্ডেণ্ট,
ঠিক আছে। তারপিছত দিছে 2 নম্বৰটো আছে 12,000ৰ পৰা 52,000লৈকে ইয়াত গ্ৰেড পে থাকিব আপোনাৰ 3,900 টকা আপোনালোকে গ্ৰেড পে পাব। লগতে এইটো কি কৈছে ফৰ দ্য পোষ্ট অফ কুক মানে যিবিলাক ৰান্ধনি বা চুলকোটাৰ মানে চুল কি কয় যিয়ে নেকি বাৰ্বাৰ বা ৱাটাৰ কেৰিয়াৰ ধোবি তাৰপিছত আছে কোবলাৰ গ্ৰাছ কাটাৰ এন আদাৰ তো এইবিলাকৰ কাৰণে কি হৈছে এইবিলাকৰ কাৰণে 3,900 টকা গ্ৰেড পে থাকিব ইমাৰ দৰ ঠিক আছে। তাৰপিছত কি হৈছে কোন কেটাগৰীত কেইটা পোষ্ট আছে তো পোষ্ট আছে আপোনালোকক কৈ দিওঁ আনৰিজাৰ্ভৰ কাৰণে কুকৰ কাৰণে পোষ্ট আছে 206টা তাৰপিছত আছে বাৰ্বাৰৰ কাৰণে আছে 41টা ৱাটাৰ কেৰিয়াৰ কাৰণে আছে 28টা ধোবিৰ কাৰণে আছে 12টা কবলাৰৰ কাৰণে আছে 1টা এটেণ্ডেণ্ট কাৰণে আছে 1টা গ্ৰাছ কাটাৰ আছে গ্ৰাছ কাটাৰৰ কাৰণে ইয়াত দিয়া নাই তাৰপৰা 6 দিছে ইয়াত 2টা তাৰপিছত আছে OBC MOBCৰ কাৰণে কি আছে OBC MOBCৰ কাৰণে আছে আপোনাৰ কুকুৰ কাৰণে নাই তাৰপিছত বাৰ্বাৰৰ ইয়াত পোষ্ট নাই ইয়াত ৱাটাৰ কেৰিয়াৰৰ কাৰণে দিছে 1জন ধোবিৰ কাৰণে আছে 11জন কবলাৰৰ কাৰণে আছে 1জন এটেণ্ডেণ্টৰ কাৰণে আছে 3জন তাৰ গ্ৰাছ কাটাৰৰ কাৰণে আছে 1জন আৰু SYCৰ কাৰণে আছে 2জন আৰু ST-ৰ কাৰণে অকল ৱাটাৰ কেৰিয়াৰত আছে 1জন তাছাড়া আৰু নাই তাৰপিছত STP-ৰ কাৰণে আছে কুকত আছে 47জন মানে 47 তাৰপিছত আছে বাৰ্বাৰৰ কাৰণে আছে 16জন আৰু ৱাটাৰ কেৰিয়াৰত ইয়াত নাই তাৰপিছত ধোবিত আছে 10জন কবলাৰৰ কাৰণে আছে 1জন এটেণ্ডেণ্টৰ কাৰণে আছে 1জন গ্ৰাছ কাটাৰ আছে 1জন আৰু SYC-ৰ কাৰণে আছে 2জন তাৰপিছত আছে STS তো STS-ত কিমান আছে STS-ত আছে কুক আছে 50জন তাৰপিছত বাৰ্বাৰ আছে 9জন তাৰপিছত ৱাটাৰ কেৰিয়াৰ আছে 2জন ধোবিত আছে 6জন কবলাৰ আছে 1জন এটেণ্ডেণ্ট আছে 1জন আৰু গ্ৰাছ কাটাৰৰ কাৰণে ইয়াত নাই আৰু SYC-ৰ কাৰণে CC-ৰ কাৰণে আছে 1জন তো টোটেল মিলাই আপোনাৰ কুকুৰ হৈছে 303টা পোষ্ট বাৰ্বাৰৰ কাৰণে আছে 66টা পোষ্ট ৱাটাৰ কেৰিয়াৰৰ কাৰণে আছে 32টা পোষ্ট ধোবিৰ কাৰণে আছে 39টা পোষ্ট কবলাৰৰ কাৰণে আছে 4টা পোষ্ট এটেণ্ডেণ্টৰ কাৰণে আছে 5টা পোষ্ট গ্ৰাছ কাটাৰৰ কাৰণে আছে 2টা পোষ্ট আৰু SYC-ৰ কাৰণে হৈছে 7টা পোষ্ট তো টোটেল মিলাই হৈছে এইটো এইকেইটা পোষ্ট তাৰপিছত কি হৈছে 10% ৰিজাৰ্ভেশ্যন হৰিজন ফৰ ওমেন ইয়াৰ ভিতৰত এই যিকেইটা দিছে 458টা পোষ্ট তাৰ ভিতৰত আপোনাৰ মানে মহিলাসকলৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন কৰা আছে মানে ৰিজাৰ্ভ কৰা আছে ঠিক আছে তাৰপিছত 2 নম্বৰ কি দিছে 2 নম্বৰ দিছে আসাম কমাণ্ডো বেটেলিয়ন তো ইয়াত পোষ্ট আছে 360টা পোষ্ট আৰু ইয়াত পে স্কেল দিছে আপোনালোকৰ 12,000ৰ পৰা 52,000লৈকে গ্ৰেড পে থাকিব তো ইয়াত কি কি আছে ইয়াত আছে আপোনাৰ কুক ৱাটাৰ কেৰিয়াৰ হয় সকলোবিলাক আছে ইয়াত কি কি দেখিম আমি এতিয়া আনৰিজাৰ্ভত কিমান আছে তো আনৰিজাৰ্ভৰ কাৰণে আছে ইয়াত কুকৰ কাৰণে আছে 51জন বাৰ্বাৰৰ কাৰণে আছে 20জন ৱাটাৰ কেৰিয়াৰৰ কাৰণে আছে 47জন ধোবিৰ কাৰণে আছে 20জন তাৰপৰা আছে গাৰ্ডেনাৰ কাৰণে আছে 3জন পেইণ্টেনৰ কাৰণে আছে 3জন চাফাই কৰ্মচাৰী আছে 18জন ইলেক্ট্ৰিচিয়ান আছে 3জন প্লাম্বাৰ আছে 3জন কাৰ্পেণ্টাৰ আছে 5জন মেচন আছে 5জন তাৰপৰা টেইলৰ আছে 7জন টাইৰ আছে 7জন তাৰপিছত OBC আৰু MOBCৰ কাৰণে কিমান আছে OBC MOBCৰ কাৰণে কুকৰ কাৰণে আছে 7জন বাৰ্বাৰৰ কাৰণে আছে 11জন তাৰপিছত ৱাটাৰ কেৰিয়াৰৰ কাৰণে আছে আপোনাৰ 24জন ধোবিৰ কাৰণে আছে 11জন গাৰ্ডেনৰ কাৰণে 1জন পেইণ্টাৰৰ কাৰণে 1জন চাফাই কৰ্মচাৰী 9জন ইলেক্ট্ৰিচিয়ান 1জন প্লাম্বাৰ 1জন কাৰ্পেণ্টাৰ 3জন মেচন 3জন টায়াৰ 4জন তাৰপিছত HC-ৰ কাৰণে কিমান আছে HC-ৰ কাৰণে কুকৰ কাৰণে আছে ইয়াত 7জন বাৰ্বাৰৰ কাৰণে আছে 3জন ৱাটাৰ কেৰিয়াৰ আছে 6জন ধোবিৰ কাৰণে আছে 3জন গাৰ্ডেনাৰ ইয়াত নাই পেইণ্টাৰ নাই চাফাই কৰ্মচাৰী আছে 2জন তাৰপিছত ইলেক্ট্ৰিচিয়ান নাই প্লাম্বাৰ নাই ইয়াত কাৰ্পেণ্টাৰ আছে 1জন মেচন আছে আপোনাৰ 1জন টায়াৰ এজন আছে 1জন STP-ৰ কাৰণে কিমান আছে STP-ৰ কাৰণে কুক আছে 10জন বাৰ্বাৰ আছে 4জন ৱাটাৰ কেৰিয়াৰ আছে 9জন ধোবি আছে 4জন ইয়াত গাৰ্ডেনাৰ আছে 1জন পেইণ্টাৰ আছে 1জন চাফাই কৰ্মচাৰী আছে 4জন ইলেক্ট্ৰিচিয়ান আছে 1জন প্লাম্বাৰ আছে 1জন কাৰ্পেণ্টাৰ আছে 1জন মেচন আছে 1জন টায়াৰ আছে 2জন STS-ৰ কাৰণে কিমান আছে STS-ৰ কাৰণে হৈছে এতিয়া কুকত আছে 5জন বাৰ্বাৰ আছে 2জন ৱাটাৰ কেৰিয়াৰ 5জন ধোবি আছে 2জন গাৰ্ডেনাৰ নাই নীল পেইণ্টাৰ নাই চাফাই কৰ্মচাৰী 2জন ইলেক্ট্ৰিচিয়ান নাই প্লাম্বাৰ নাই কাৰ্পেণ্টাৰ 0-0 তাৰপিছত মেচনৰ 0 ইয়াত নাই টায়াৰৰ কাৰণে অকল 1জন আছে তাৰপিছত টোটেল কিমান হৈছে তো টোটেল মিলাই ইয়াত হৈছে আপোনাৰ 360টা পোষ্ট আছে এই সকলোবিলাক কেটাগৰি মিলাই ঠিক আছে তাৰপিছত আছে নম্বৰ পোষ্ট 97 তাকে হৈছে এই যে কমাণ্ডো বেটেলিয়ন যিটো পোষ্ট আছে তাৰ ভিতৰত 10% ৰিজাৰ্ভেশ্যন থাকিব আপোনাৰ এই মহিলাসকলৰ কাৰণে তাৰপিছত 3 নম্বৰটো কি আছে DGCD and CGHG
এইটোত আছে আপোনাৰ 97টা পোষ্ট আছে, 97টা পোষ্ট। ইয়াত আপোনাৰ পে স্কেল আৰু চেলাৰী দিয়া আছে, আপোনালোকে দেখিব পাৰিব। ইয়াত কেটাগৰি বেছত দিয়া দিছে, আপোনালোকে এইবিলাক দেখি ল'ব, ঠিক আছে। তাৰপিছত কি আছে, তাৰপিছত দিছে আপোনালোকে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিছ, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিছ আছে 13টা পোষ্ট। ইয়াত আপোনালোকে আনৰিজাৰ্ভৰ কাৰণে আছে 8টা, অ' বি চি এম অ' চি আছে 3টা, এছ চিৰ কাৰণে আছে 1টা, কুকুৰ কাৰণে অকল পোষ্ট আছে, এছ টি পি কাৰণে আছে 1টা, এছ টি এ চিৰ কাৰণে আছে 1টা, তো টোটেল আছে 13টা পোষ্ট ইয়াত। তাৰপিছত হৈছে ইয়াতো 10% ৰিজাৰ্ভেশ্যন দিছে তিৰোতাসকলৰ কাৰণে, ইলিজিবিলিটি ক্ৰিয়া আৰু কৈতা চি একেবাৰে হ'ব নাই। তো কি দিছে ইয়াত যে 10% ৰিজাৰ্ভেশ্যন আছে মহিলাসকলৰ কাৰণে এই ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিছত, মানে সকলোবিলাক কেটেগৰিতে দিছে 10% ৰিজাৰ্ভ দিছে ছোৱালীবিলাকৰ কাৰণে। তাৰপিছত আছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া, তো ইলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে আপোনালোকৰ, এইটো হৈছে কমন থাকে যিটো, নেশ্যনেলিটি থাকিব আপোনালোকে, কেণ্ডিডেট মাষ্ট বিন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, লগতে পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব, অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড থাকিব লাগিব আপোনালোকৰ, কেণ্ডিডেট মাষ্ট স্পীক এছামিজ অৰ এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্লুৱেণ্টলি। তারপরে এজ লিমিট কিমান দিছে, এজ লিমিট দিছে আপনাদের ইয়াত, বন্ধু বান্ধব আপনাদের কই দিন যে ইয়াত আপনার এজ লিমিটটা বহুতই কম দিছে, 18 বছরের 25 বছর লোক দিছে ইয়াত এজ লিমিট। তার লগতে আপনাদের কম যে মানে এইটো দিছে আসাম কমান্ডো ব্যাটেলিয়নের কারণে, অকল দিছে আসাম কমান্ডো ব্যাটেলিয়নের কারণে 18-25 বছর লোক হব এপ্লাই করব পাৰিব। তারপর দিছে ফর দ্য পোস্ট অফ আসাম পুলিশ, আসাম পুলিশের কারণে, আর ডিজিসিডি এন্ড সিএইচজিএইচ এন্ড ফায়ার এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিচৰ কাৰণে দিছে আপোনাৰ, 18 বছৰৰ পৰা 40 বছৰলৈকে এপ্লাই কৰিব পাৰিব। তাৰপিছত ইয়াত এজ ৰিলেকশ্যন দিছে, মানে এই দুটা কেটাগৰীৰ কাৰণে, 5 বছৰৰ কাৰণে এছ টি এছ চি মানে 45 বছৰলৈকে কৰিব পাৰিব, তাৰপিছত বাই 3 বছৰ, 3 বছৰ অ' বি চি এম অ' বি চিৰ কাৰণে 43 বছৰলৈকে আপোনাৰ, মানে 3 বছৰৰ এজ ৰিলেকশ্যন দিছে, ঠিক আছে। তাৰপিছত দিছে কি এডুকেশ্যন কোৱালিফিকেশ্যন, আসাম পুলিচ এডুকেশ্যন কোৱালিফিকেশ্যন কি হ'ব লাগিব, মেক্সিমাম আপোনাৰ মানে মিনিমাম আপোনালোকৰ ক্লাছ 8 পাছ হ'ব লাগিব যিকোনো স্কুল বা ইনষ্টিটিউচনৰ পৰা, লগতে ইনষ্টিটিউশ্যন এণ্ড মেক্সিমাম মিনিমাম 8 পাছ হ'লে হ'ব, মেক্সিমাম হৈছে আপোনাৰ এইচ এছ এল চি অৰ নহ'লে আপোনাৰ হাই ছেকেণ্ডেৰী পাছ হ'লেও হ'ব বৰ্ড কাউঞ্চিল। তাৰপিছত কি কৈছে যে ইলেক্ট্ৰিচিয়ান, ইলেক্ট্ৰিচিয়ানৰ কাৰণে কি আছে, ইলেক্ট্ৰিচিয়ানৰ মিনিমাম 2 ইয়াৰ চাৰ্টিফিকেট কৰ্ছ, 2 বছৰ চাৰ্টিফিকেট কৰ্ছ থাকিব লাগিব আপোনালোকৰ, ফ্ৰম এ ৰিকগনাইজেশ্যন ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউশ্যন এণ্ড ভকেশ্যনেলি অব্লিক ভকেশ্যনেলি ইনষ্টিটিউশ্যন উইল কেৰি 5 মাৰ্কছ, মানে ইয়াত 5 মাৰ্ক কৰি দিয়া হ'ব আপোনাৰ, মানে এনেকুৱা যদি আপোনালোকে ট্ৰেইনিং ইনষ্টিটিউটৰ পৰা আপোনালোকে পায় বা ভকেশ্যনেল ইনষ্টিটিউটৰ পায় তেনেহ'লে আপোনালোকক 5 মাৰ্ক দিব ইয়াত, ঠিক আছে। তাৰপিছত প্লাম্বাৰ কাৰণে মিনিমাম 2 ইয়াৰ চাৰ্টিফিকেট লাগিব ইয়াতো আপোনাৰ, কোৰ্ছ ফ্ৰম এ ৰিকগনাইজেশ্যন ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউশ্যন, যিকোনো ইনষ্টিটিউশ্যনৰ পৰা আপোনালোকৰ যদি চাৰ্টিফিকেট থাকে তেনেহ'লে আপোনালোকে 5 মাৰ্ক থাকিব, ঠিক আছে। তাৰপিছত হৈছে কাৰ্পেণ্টাৰ, কাৰ্পেণ্টাৰৰ কাৰণে দিছে 2 বছৰৰ এক্সপেৰিয়েঞ্চ লাগিব, 2 বছৰৰ আপোনাৰ কি কয় চাৰ্টিফিকেট, মানে 2 বছৰৰ চাৰ্টিফিকেট লাগিব, মানে এই কোৰ্ছটো শিকিব আপুনি, কোৰ্ছটো যে শিকিছে তাৰ কাৰণে ইয়াত চাৰ্টিফিকেট থাকিব লাগিব যে 2 বছৰৰ কাৰণে শিকিছে আপুনি, তো এইটো থাকিলে আপোনালোকে 5 মাৰ্ক পাব। তাৰপিছত মেচন টেইলাৰ এই সকলোবিলাকে আপোনাৰ এনেকুৱা চেম দিছে। তাৰপিছত কি দিছে কুকুৰ কাৰণে দিছে ট্ৰেইনিং দিছে, কুকুৰ কাৰণে দিছে আপোনাৰ মাল্টিটাস্কিং এণ্ড মেইনটেনেঞ্চ ষ্টাফ নন টেকনিকেল মিনিমাম ক্লাছ 8 পাছ ফৰ ৰিকগনাইজেশ্যন স্কুল। তাৰপিছত আপোনাৰ কোৱালিফিকেশ্যন এণ্ড মেক্সিমাম কোৱালিফিকেশ্যন এইচ এছ এল চি অৰ ক্লাছ 12। তাৰপৰা কুকুৰ কাৰণে দিছে ট্ৰেইনিং চাৰ্টিফিকেট ইছ্যুজ বাই ছেক্টৰ স্কিল কাউঞ্চিল, কোনো ছেক্টৰ স্কিল কাউঞ্চিলৰ পৰা আপোনাৰ ট্ৰেইনিং চাৰ্টিফিকেট থাকিব লাগিব, ইয়াত আপুনি 5 মাৰ্ক দিয়া হ'ব। তাৰপিছত কৈছে যে মিনিমাম 1 ইয়াৰ ৱৰ্কিং এক্সপেৰিয়েঞ্চ, মানে কমচে কম আপোনাৰ 1 বছৰৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব, এক্সপেৰিয়েঞ্চ থাকিব লাগিব, এইটো চাৰ্টিফিকেট থাকিব লাগিব আপোনালোকৰ। ৱাটাৰ কেৰিয়াৰ দিছে ট্ৰেইনিং চাৰ্টিফিকেট ছেক্টৰ স্কিল কাউঞ্চিল থাকিব লাগিব, ধবি, তাৰপিছত আছে বাৰ্বেৰ, তো এই সকলোৰে কাৰণে ট্ৰেইনিং চাৰ্টিফিকেট লাগিব আপোনালোকৰ, ঠিক আছে। তাৰপিছত গাৰ্ডেনাৰ আৰু পেইণ্টাৰ চাফাই কৰ্মচাৰী ইয়াতো আপোনালোকৰ লাগিব, ইয়াত ইয়াত লিখা আছে আপোনালোকে ভাল কৰি দেখি ল'ব। তাৰপিছত কবলাৰ, তো এতিয়া আহিছোঁ আমি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল এফিচিয়েঞ্চি পি এইচ টি, পি এইচ টি এণ্ড পি ই টি, মানে হাইট কিমান হ'ব, হাইট হৈছে জেনেৰেল অ' বি চি এম অ' বি চি এছ চিৰ কাৰণে, মেলৰ কাৰণে হৈছে 160 চেণ্টিমিটাৰ হাইট লাগিব আপোনালোকৰ, আৰু ফিমেলৰ কাৰণে হৈছে 150 চেণ্টিমিটাৰ, এইটো হৈছে জেনেৰেল কেটাগৰী অ' বি চি এম অ' বি চি এণ্ড এছ চিৰ কাৰণে। তাৰপিছত এছ টি এইচ এণ্ড এছ টি পি কাৰণে হাইট হৈছে ল'ৰাসকলৰ কাৰণে 158 চেণ্টিমিটাৰ, মানে 158 চেণ্টিমিটাৰ লাগিব, আৰু ফিমেলৰ কাৰণে লাগিব 147.5 চেণ্টিমিটাৰ, মানে 147.5 চেণ্টিমিটাৰ ফিমেলৰ কাৰণে হাইট লাগিব।
তাৰপিছত লড়াহাতৰ কাৰণে অকল চিষ্ট হৈছে আপোনাৰ জেনেৰেল অ' বি চি এম অ' বি চি এছ চি এণ্ড এছ টি পিৰ কাৰণে চিষ্ট হ'ব নৰ্মেল 80 চেণ্টিমিটাৰ মানে এক্সপেণ্ডেড মানে বুকটো ফুলাই হ'ব 85 চেণ্টিমিটাৰ। তাৰপিছত আছে আপোনাৰ এছ টি এইচৰ কাৰণে নৰ্মেল হ'ব 78 চেণ্টিমিটাৰ, তাৰপিছত এক্সপেণ্ডেড মানে বুকটো ফুলাই হ'ব 83 চেণ্টিমিটাৰ। তো ঠিক আছে, ইমান আছিল ভিডিঅ'টো। তো আপোনালোকক কৈ দিছোঁ যে ইয়াত ষ্টাৰ্টিং ডেট মানে এপ্লাই কৰাৰ ডেট হৈছে আপোনাৰ 10 তাৰিখ, 1 মাৰ্চ 10 তাৰিখে আপোনালোকে ষ্টাৰ্টিং এপ্লাই কৰিব পাৰিব 10 তাৰিখৰ পৰা। আৰু এতিয়া হৈছে লাষ্ট ডেট হৈছে আপোনাৰ ইয়াৰ 8 তাৰিখ 2 মাৰ্চ মানে ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখে ইয়াৰ লাষ্ট ডেট হৈছে। তো ঠিক আছে, ইয়াত বহুতো ভাল ভাল পোষ্ট দিছে আপোনালোকৰ কাৰণে, তো আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব। তো আপোনালোকক যদি আমাৰ এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে আমাৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত কৰিলোঁ। তো আপোনালোকক যদি ইয়াত কৈ দিছোঁ মই যে ইয়াত জিকে দিয়া হয় কাছাম কাৰেণ্ট এফেয়াৰ।